হ্যালো এন্ড স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল পল্লৱী মিডিয়া অফিচিয়েল। কি খবৰ আপোনালোকৰ? নিশ্চয় ভাল চাগে। আৰু আমাৰো এই ভাল বুলিয়ে কৈছোঁ, বেয়া বুলি কি ক'ম। সদায় বেয়া বেয়া বুলি কৈ লাভ নাই, কাৰণ এইবাৰ মানে মোৰ ভালকৈ শনি লাগিছে চাগে। কি শনি লাগিছে নাজানো। আজি দুদিনৰ পৰা ভালকৈ পানী উঠা নাছিলে মটৰত। একচুৱেলি কি হৈছে, বৰষুণটো দিয়াই নাই বাৰু, আৰু ওচৰৰ পাৰ্টতো এনেকৈ কাম চাম চলি আছে। সেইটো কাৰণে হয়তো মই ভাবিছিলোঁ যে পানী চানীবিলাক এনেকৈ কমি আছে আৰু বৰিং ন আমাৰ, আৰু এনেকুৱা প্ৰব্লেম হোৱা নাছিলে পানীৰ কেতিয়াও। মটৰ বেয়া হয় বাট পানীটো নোহোৱাকৈ নাথাকে। কিন্তু এইবাৰ কি হৈছে, পানীটো লাহে লাহে অকণমান কমি আহিছে, লেয়াৰটো কমি আহিছে। তো নেক্সট ডে মানে আজি তিনিদিন আগত মই মানুহ মাতিলোঁ। মানুহ মাতি পেলাই মই গোটেইখিনি দেখুৱালোঁ, আমাৰ এই ওচৰৰে নেইবাৰ নিৰঞ্জন দাহঁতক মাতি আনি দেখুৱালোঁ। তো তেওঁলোকে ক'লে চবতকৈ ডাঙৰ বস্তু মই যিটো নেকি একদম ভূখণ্ডি পিছকৈ যায় সেইটোৱে হ'ল বৰিংটো উঠাব লাগিব বুলি কৈ দিলে। আৰু মোৰ টেনশ্যন লাগি গ'ল, বৰিং উঠাব লাগিব। এতিয়া আকৌ বৰিংটো উঠোৱা গ'ল, এইটো আপোনাৰ যোৱাকালি উঠোৱা গ'ল, এতিয়া কাম চলিয়ে আছে বৰিঙৰ। তথাপিতো পানীটো বহুত তলত যোৱা বুলি কৈছে, মানে কাম চলি আছে, যোৱাকালি বা চলি আছে। মনটো একদম ভাল লাগি থকা নাই মোৰ। মোৰ পানীৰ প্ৰব্লেম হ'লে কি চিন্তা হয় জানে, যিহেতুকে গৰম আৰু মোৰ ভাৰতীয় আছিলে, এতিয়া নাই বাৰু। এতিয়া দুটা পাৰ্টত ভাড়া নাইয়েই, কাৰণ এইটো কাৰণেই নাই, ঘৰত গৈছে বা কাৰোবাৰ অসুখ হৈছিলে, তেনেকৈ দুটা পাৰ্ট খালী হৈছিলে। তো তেনেকৈ এনেকৈ নাই দুটা পাৰ্টত ভাড়া। তো সেইটো কাৰণে অকণমান বাচি আছোঁ। কিন্তু যদি ভাড়াখিনি থাকিলেহেঁতেন মানে আৰু প্ৰব্লেম হ'লহেঁতেন, পানী কিনিবই লাগিলেহেঁতেন। এতিয়া বৰিংটো উঠোৱা গৈছে, চাওঁ কিমানত পানী পোৱা যায়। তথাপিতো কাপোৰ চাপোৰো ধুই আছোঁ আমি, গাড়ী কিনিছোঁ দুই গাড়ী এনেকৈ, আকৌ আজিও কিনিব লাগিব, কাৰণ যিহেতুকে পানীটো পোৱাই নাই এতিয়াও, মানে একদম তললৈ গুচি গৈছে চাগে। নাজানো, ভগৱানৰ কৃপাত আহক আৰু, বৰ টেনশ্যন জানেনে এইবিলাক। আৰু তাৰে এটা ক্লিপ মই আপোনালোকক দেখুৱাম ৰ'ব। মই অকলে অকলে গোটেইখিনি মেনেজ কৰি থকা বহুত দিগদাৰ। এইপিনে সৰুটোৰ এক্সাম, সি হ'ল একেবাৰে লিখি বেয়া পায়। আপোনালোকক মই আগতেও কওঁ, পঢ়ি ভাল পায় সি বিৰাট, কিন্তু লিখি একেবাৰে বেয়া পায়। আৰু ডাঙৰটোও তাক দম দি থাকে, পঢ়া পঢ়া পঢ়া, সি নপঢ়ে। আৰু যিটোহে আজি গৰম দিছে, প্লিজ একেবাৰে সকলোৱে পানী চানী খাই থাকিব। যদিও টেনশ্যন লৈ আছোঁ, নিজৰ মটৰটো বেয়া হৈছে, পানীৰ মটৰটো, তো তথাপিতো টেনশ্যনৰ মাজতো নিজকে হেৰি কৰি ৰাখিবই লাগিব ন, সুস্থ কৰি। মই অলপতে বহুত টেনশ্যন লৈ লওঁ, কিন্তু হয় মই অলপতে বহুত টেনশ্যন লওঁ কিছুমান বস্তু। বাট এতিয়া মানে কি জানে, ষ্ট্ৰাগল কৰি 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 মানে এই হয়েচোন লাইফত এইবোৰ এনেকুৱা টাইপ এটা হৈ গৈছে। কিন্তু মোৰ এই মটৰটো যেতিয়া বেয়া হৈ যায় ন, মাথাটো একদম কাম নকৰা হৈ যায়, টেনশ্যন একদম। তো সেইকাৰণে কোনোবাই কিবা ক'লে পুতুককৈ খং উঠি যায় মানে ঘৰতো। সিহঁতক কওঁ এই দুদিন মোক একো নকবি দেই, যেতিয়ালৈকে মটৰ ঠিক নহয়। তো এতিয়া পানীটো পোৱা বুলি কৈছে, কিন্তু আগতে যেনেকৈ পাইছিলে তেনেকৈ ইমান নাই। তথাপিতো চলিব পৰাকৈ হৈ থাকিলে হ'ল, আৰু মই টিকলুক দেখাই আছোঁ ৰ'ব। আৰু এটা কথা কওঁ, আমাৰ ঘৰত এটা বস্তু ভাল লাগে, দেখিছেনে কি ধুনীয়াকৈ একদম বতাহ দি থাকে, পূৰা বতাহ দি থাকে। আৰু মই এনেকৈ দুৱাৰ খিৰিকী চব একদম পূৰা খুলি থৈ দিওঁ, ধুনীয়াকৈ একদম পূৰা বতাহ দি থাকে, আৰু মই আমাৰ টিকলুক দেখাই আছোঁ। মূৰটো বিষাই গৈছে জানেনে, ইয়াক কৈ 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 এয়া চাওক, কিতাপ নলয়, কিতাপ লৈ হোমৱৰ্ক কৰা, এক্সাম আহিলে সেই কিতাপ নলয়। কি হৈছে, পৰীক্ষা হৈছে নাই, এ বি চি ডি কি লিখিব চাওকচোন কেনেকৈ, সেইবিলাক তাৰ এইবিলাক লিখা আকৌ একদম ধুনীয়াকৈ লিখা, এ বি চি ডি লিখা, পেঞ্চিল কট পেঞ্চিল কট পেঞ্চিল কট, চাপনাৰ নালাগে, পেঞ্চিল লোৱা। আৰু একেবাৰে ল'ৰাৰ হ'ল কাহ, পূৰা অসুখ হৈ আছে এইকেইদিন, এক্সামৰ সময়ত তাৰ বেমাৰ হ'বই মানে নক'ব, এক্সাম আহিলেই হ'ল ষ্টাৰ্ট হৈ গ'ল তাৰ বেমাৰ। অকণমানো মানে মোৰ কথা নুশুনে। আৰু এয়া চাওক, ওৱানটো এতিয়া লিখিব দিছোঁ নহয়, এটা আকৌ লৈছা তুমি লিখা, ওৱানটো লিখা, ওৱান ধুনীয়াকৈ ঘৰৰ ভিতৰত লিখা, টু লিখি যোৱা, টু থ্ৰী, মই কৈ থাকিম নেকি এক্সাম হলত গৈ, এক্সাম হলত গৈ মই কৈ থাকিম, দিয়া দিয়া লিখা লিখা লিখা, এক্সাম তাৰ মানে টেনশ্যনেই হৈ গৈছে এতিয়া মোৰ, তাকেই পঢ়াম নে ঘৰৰ এইবিলাকেই কৰিম। আৰু নেহাও চাগে হয়তো দুৰ্গা পূজাত যাব, কাৰণ তাই মোক যেতিয়া আহিছিলে তেতিয়াই কৈছিলে যে বা মই দুৰ্গা পূজাত ঘৰত যাম, আৰু যাবও দিয়কচোন দুৰ্গা পূজালৈ, তেতিয়াই কৈছিলে। আৰু এতিয়া মই কাকো একচুৱেলি বিচৰাও নাই বাৰু, বিচাৰিলে হয়তো পালোহেঁতেন, বাট বোলো পাৰিম আৰু, তাই দুৰ্গা পূজালৈ যাব পাৰেহে দেই, এতিয়াও ফাইনেল হোৱা নাই, বাট যোৱাটোৱে বেছি হেৰি আছে।
আৰু মই ভাত চাত একোৱে বনোৱা নাই এতিয়াও বনাম আৰু আমাৰ এইটোক মোৰ পঢ়াওঁতে আধা সময় গুচি যায় দেখিছে না কুই লয় একেবাৰে দেখিছে লিখি আছে ইমান বেয়া পাই লিখি কিয় মই নাজানো পঢ়ি থাকিব দিব লাগে তাক খালি এইবিলাক এক্টিং নহয় দেখিছে না এক্টিং হৈ গ'ল তোৰ এণ্টি হাই কোৱা চবকে আৰু আমাৰ নেহা বাইদেউ নতুন ফোন ল'লে আজি একেবাৰে এইয়া বাইদেউ বোলে পাৰ্টি দিব কি দিবি মিঠাই মিঠাই নতুন ফোন লোৱা চ' এটাই নতুন ফোন ল'লে ঘৰত যাব যে দুৰ্গা পূজা বুলি সেইটো কাৰণে একদম ফোন কাপোৰ বাপৰে তো মই এতিয়া ভাত চাতটো বনাব আছোঁ ইপিনে তলতো যাব আছোঁ মিস্ত্ৰীক আৰু মই এটা ভিডিঅ' ক্লিপ দেখুৱাম ৰ'ব আপোনালোকক তাৰে যোনখিনি মেচিন চেচিন উঠাই আছে এইখিনিৰ মই এটা ভিডিঅ' ক্লিপ আপোনালোকক ধুনীয়াকৈ দেখুৱাম তো আজিৰ ভিডিঅ'টো মই এনেকৈ ষ্টাৰ্ট কৰিছোঁ ধুনীয়াকৈ চাই থাকক আৰু যিসকলে অলৰেডি মোক ছাবস্ক্ৰাইব কৰিছে থেংক ইউ ছ' মাছ আৰু যিসকলে কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিঅ' আপোনালোকে ধুনীয়াকৈ চাই থাকিব পাৰে আৰু এইবোৰ টেনশ্যন যে কি জানে লাইফত আহে আৰু যায় টেনশ্যন বুলি ভাবিলে আপুনি ভাবি থাকক হয় টেনশ্যন মোৰ একদম লাইফটো টেনশ্যন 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 একো নাই আৰু যদি ভাবে যে আহিব যাব তেনেকৈ ভাবি ল'লে হ'ল মইতো এতিয়া তেনেকৈ ভাবি লৈছোঁ গোটেইখিনি কাৰণ টেনশ্যন কাৰ নাই চবৰে আছে আছে মানে খুব মানে বেলেগ বেলেগ টেনশ্যন আছে যেনেকৈ এতিয়া মোৰ এইবিলাক ঘৰুৱা টেনশ্যন এইবিলাক ইটো সিটো হৈয়ে থাকে তেনেকুৱা ধৰণৰ তো বেলেগৰো বেলেগ বেলেগ টেনশ্যন আছে একো নাই এইবিলাক আহি থাকে আৰু লাইফত এইবিলাক যদি নাথাকে তেতিয়াহ'লে লাইফটো কেনেকৈ বুজা যাব হয়নে নহয় তো এয়ে এনেকৈ আগবাঢ়ি গৈ থাকিব লাগিব আৰু আজি ভিডিঅ'টো আপোনালোকে ধুনীয়াকৈ চাই থাকক আণ্টি নহয় এতিয়া এতিয়া একদম কিতাপ পঢ়িব লাগে এতিয়া ইয়াত চাওক তেওঁলোকে এইবিলাক পাইপ হয় জানেনে পাইপবোৰ তলৰ পৰা উঠাব লগা হৈছে মটৰৰ গোটেই মটৰটো উঠাব লাগিব কাৰণ মটৰটোৱে গৈছে নে কিয়ে হৈছে এইবিলাক চব খুলি মেলি কৰিবলগীয়া হৈছে আৰু ইমান ৰ'দত মানে তেওঁলোকে কৰি আছে মোৰ নিজৰে বেয়া লাগিছে উপায়োতো নাই যিহেতুকে পানী নাই কৰিবই লাগিব এইখিনি এয়া হ'ল মটৰটো এতিয়া উঠাই আছে আৰু পাইপ বহুতকেইডাল তলত থাকে পাইপবোৰ উঠাই উঠাই গোটেইবিলাক আকৌ মই নতুন পাইপ তিনিডাল বহাইছোঁ যাতে পানী হওক বুলি যিহেতুকে ভাড়া কম আছে কাৰণে মোৰ এতিয়া চলি গৈছে বাৰু ভাৰতীয় দুঘৰ নাইয়েই খালী হৈ আছে দুটা পাৰ্ট এইটো কাৰণে মোৰো চলি যায় কিন্তু যদি আহি যায় মানে বহুত দিগদাৰ হৈ যাব সেইটো কাৰণে মই বোলো নাই এনেকৈ মই বহাই দিওঁ আৰু মিস্ত্ৰীবিলাকে কাম কৰি আছে বেয়াও লাগিছে ইমান গৰমত উপায় নাই আৰু এইবোৰ হ'বই আৰু মাজে মাজে আৰু দেখিলে আপোনালোকে ভিডিঅ' ক্লিপটো ইমানখিনি তেওঁলোকে কষ্ট কৰিছে তাতে যিটোহে গৰম দিছে নহয় এই গৰমত যে মোৰ মানে অকণমান তলত গ'লে মাথাটো ঘূৰাই যোৱাৰ নিচিনা তেওঁলোকে যে ইমান কষ্ট কৰি আছে মানে আৰু মটৰটো উঠাওঁতে মানে বহুত সময় লাগি যায় সেইটো কাৰণে দুদিন তিনিদিন লাগেই মানে তো এতিয়া গৰমত কৰিয়ে আছে আৰু মই ওপৰলৈ উঠি আহিলোঁ এতিয়া মই অকণমান ভাত চাত বনাই লওঁ কাৰণ বনোৱাই নাই কুকুহে আৰু এতিয়া মই যে তলত নামি গ'লোঁ বা ইটো সিটো কাম কৰি আছোঁ সি পঢ়া টেবুলৰ পৰা উঠিলে মানে সি বিছনাত পৰি বেছি ভাল পায় মই টেবুলত দিওঁ খুব মই ডাইনিং টেবুলত এনেকৈ বহাই লওঁ তাক সি নাই সি টেবুল মানে বিছনাখনত গৈ বেছি ভাল পায় আৰু এইকেইটা আচাৰ দেখিছিলে দাদাই সেইদিনা শ্বিলং গৈছিলে যাওঁতে এনেকৈ মোৰ কাৰণে আচাৰ লৈ আনিছিলে আৰু মই এনেকৈ আচাৰবোৰ এনেকৈ খাই মানে ভাল লাগে দিয়কচোন নিৰামিষ ভাতৰ লগত আৰু এইটো কৰ্দৈ জলকীয়া মই নিজে বনোৱা এয়া একচুৱেলি নাখালেও মানে এনেকৈ সজাই সজাই ধুনীয়াকৈ থৈ পেলাই মোৰ বিৰাটেই ভাল লাগে মই আচাৰবোৰ এনেকৈ ধুনীয়াকৈ সজাই সজাই থৈ দিওঁ আৰু এতিয়া কেইটা বাজিল 12টাই বাজিল জানেনে এতিয়া 12টা বাজিল ভাতটো সোনকালে আগে বনাই চাওঁ এনেকৈ পিছত লাগি নাথাকে চাওঁ আৰু আজি ভাবিছোঁ যিহেতুকে ইমান গৰম মানে মেচকা টেঙা বেছি নাই অকণমান এয়া গছৰে অলপ আছিলে নিজৰ ঘৰৰ আৰু মেচকা টেঙা আলু বিলাহী এনেকৈ বনাওঁ আৰু ইয়াতে মই এডাল মানি প্লেন এনেকৈ লগাই থৈছোঁ ধুনীয়াকৈ আৰু মই এনেকৈ সেউজীয়া বস্তুবোৰ লগাই বিৰাটেই ভাল পাওঁ চ' এতিয়া মই মেচকা টেঙাই দি মাছ বনোৱা যাব গৰম যিহেতুকে টেঙা খাই বেছি ভাল লাগিব বেছি মাছো ফ্ৰাই কৰি থোৱা নাই যিহেতুকে আমাৰ মানুহো বেছি নাই ভাঙোন মাছ আছিলে অলপ মই আৰু নেহায়ে খামেয়া আৰু গুণুৱেতো মাছ নাখায়েই আমি দুজনীয়ে মেচকা টেঙা আৰু কুকুক দিম অলপ কুকুক মই চব খুৱাওঁ কিন্তু গুণু সৰুতে চব খাইছিলে বাট এতিয়া একো নাখায় আৰু দেখিছে এটাই আমাৰ কিতাপ চিতাপ এইবিলাক দলিয়াই থৈ গ'ল এইবিলাক চব মই এতিয়া চিজিল কৰি থ'ব লাগিব আৰু একো মানে কৈছোঁ একদম দুষ্টৰ শেষ কুকু কিয়
কারকার হয় মানে না জানো কিন্তু মই গরমত জানে একো পিনিব নরে বলে গলে মই ডাকি যায় আর পিছফালে সেনর এবলা পুরা ডাকি যায় বলে দেখিছেন এবলা ডাকি যায় মানে আর গরমত মানে একদম মই ফ্রিজত এনেকে বস্তু থৈ দিছো এনেছেনে নেমু ভরাই থৈ দিছো ইয়াতে পুদিনা থও লগতে নিমখ এনেকে দি দি থৈ দু বাট আজি পুদিনা নাই মই নেমু দি এনেকে পুরা একদম নিমখ আর নেমু এনেকে ভরাই থৈ দু আর ফ্রিজত আইসর খাই থাকো যেটু গরম পড়েছে নহলে নহয় মানে একদম খাই থাকিব লাগিব আকো পানি তো খতম হয় আকো ভরাই ভরাই থই দিও মই খাওয়ার কারণে পুকু এনেকে খাবলে লৈছিলে কিন্তু ফ্রিজৰ পানি কারণে মই তাক নিটু তার অলপতে কা সর্দি হয়ে যায় যে আৰু আমার এসাম কি পুরি থাকা গেছে না মাছ হ্যাঁ মাছ মাছ পুরি থাকা গেছে হ্যাঁ এইখানে হল আর ওইখানে আর আমার খাওয়া মানুষ বেশি নাই আর এই সাইডে মাছের জোল টেঙার হলে আর গরমত বেলে খাই ভালো না লাগে ন এবার টেঙা চেঙা আর মই অকমান এনেকা ধরনের খাদ্যব খাই খুবই ভাল পাও টেঙা পচলা কলডিল দেন মাছ পিটিকা গরৈ মাছ পিটিকা এইব খাই ভাল পাও মানে কোনবা আহিলে দিয়কচোন মই আগে হেৰি কৰি ল'ব লাগিব চ' এইটো কিবা এটা পাৰ্চেল আহিলে কি আহিলে বা চাই লওঁ এইটো কাটিব লাগিব কিবা এটা আনচোন এইটো ৱাটচ এটা দিছিলোঁ চ' আহি গ'ল কিবা এটা ভাল লাগিছিলে মোৰ এই ঘড়ীটো চ' এইটো দি দিছিলোঁ আর সারে আমার কি করে আছে এলে খুলি আছে ন আর পানি নহলেও দেখিছে না আমার কাপড় সদায় ধুবই লাগিব আর পানি স্টক করা জায়গা চাকসুন এইয়া পানি স্টক করে থাকা আছে আর আমার এটা এই আমার পিছে পিছে ঐ ফ্রিজ গুছোৱা ফ্রিজের পর কি করে থাকা তুমি আর হল এয়া চাও ধুনকে শাক ভাজি দাইল বটা পিঁয়াজ মাছর পিটিকা আর ভাত আর এয়া হল টেঙাই দি মাছ সো এনেহা আর মোর ভাত লগতে পানির বোতল তো মোক লাগিবই তো এইখানে এটা খাই লো আগে আর কোসে না আমার বর বিশেষ কোনো নাই ডাঙর লড়ার কারণে সাজি থাকা গেছে আর আমি কেটে ধুনকে খাই লো ভাত খাই উঠি আর ভিডিও করা নহলে এতিয়া সন্ধ্যায় হবলে হল বউ আহিলে বউ সদায় এইটু টাইমত আহে আমি একেলগে দুইজনীয়ে বহি চাহ কাপ খাও কারণ বউর দোকান আছে যে ইয়াতে তো দুইজনীয়ে বহি এনেকে একাপ একাপ চাহ খাও আর এয়া সব নেহার নতুন ফোনটো তাই দেখুয়াই আছে মানে বউরেখক বউটো আহিলে মোৰ ভাত খোৱাৰ পিছত বহুত সময় ভিডিও করা যায় নাছিলে একদম গরমতে করব মন নাছিলে আর বহুত আহিলে চাহ তাহ খালো এতিয়া আর বিছনা চিছনা পাৰি মেলি চাফ চিকুণ করে এতিয়া মই গা পা ধু গা ধু মানে সদায়তো সন্ধিয়া ধোয়া পরে চাকি গছ জ্বলাও যেহেতুকে আকৌ ভাতটো খাই ভাল নালাগে ন চাকি জ্বলাও আর এতিয়া বোলো আজি অকণমান সোনকালেই ধুই দিওঁ পোহৰ হৈ আছে দেখিছে সো সোনকালে ধুই দিওঁ কারণ গরমটো বহুত বেছি পৰিছে এইটো কারণে মোৰ যে একদম পুৰা এইবিলাক সব ডাকিছে জানেনে একদম গৰমত বেছি হৈছে মানে ডাকাটো দেখিছেনে এইবিলাক আৰু পিঠি চিঠিও এনেকৈ ডাকিছে মানে আৰু মটৰটোৰ কথাও কৈ থৈ দিওঁ মটৰটো বাৰু এতিয়া ঠিক কৰা হৈ গ'ল সেইটো কাৰণে এইবিলাক তলত চাইও আহিলোঁ কিন্তু পানীটো এতিয়া উঠাইছে একদম লেতেৰা পানী উঠি আছে আৰু চাই লওঁ মানে বহুত পানী উঠা নাই আগতে যেনেকৈ উঠে তেনেকৈ উঠা নাই কাৰণ সেইপিনেও কাম চাম চলি আছে তাতেও মটৰ চটৰ তেনেকৈ লগাই আছে সব ঠিকঠাক যেতিয়া হ'ব ঘৰটো কমপ্লিটলি হৈ যাব তেওঁলোকৰ তেতিয়াও চাগে আমাৰ এইপিনে দুইপিনে ঘৰত যিখিনি দৰকাৰ সেইখিনি পানীহে ইউজ কৰিব তেনেকুৱাহেন এতিয়া কাম চলিছে যদিকে মিস্ত্ৰী বহুত পানীয়ে দৰকাৰ তেওঁলোককো তো উপায়টো নাই আৰু চাওঁ এতিয়া কাইলৈহে গম পাম যে পানী কিমান হ'ব কিমান নহয় তথাপিও এতিয়া আৰু লেতেৰা পানী মানে লেতেৰা মানে কিয় ৰঙা ৰঙা হৈছে পানীটো এতিয়া সেইখিনিয়ে বৰিংটো কিবাকৈ ঠিক হ'ল অঁ চেনিমাই লগাই দিয়াচোন তুমি নিজে লগোৱা চেনিমাই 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 চ' সি মোবাইলটো চাই আছে মই তৎক্ষণাত গাটো থুই আহোঁ আৰু চাকি গছ জ্বলাই লওঁ তো গাইজ চাকি তাকি জ্বলালোঁ আৰু আমাৰ বাইদেউ জানেনে আমাৰ নেহা বাইদেউ একেবাৰে এইয়া
আমার কারণে লই আইছে ইয়া কি জানে নাই দেখাই আছো গরম গরম সিংড়া আর এটু কিন্তু পেটিসটো যে পেটিসটো পেটিসটো বয়ে মুখ দি গছে যে খাবি একদম গরম গরম সিংড়া কি কারণে আনছে তা যে ফোন ললে এটু কারণে কেবা কি কারণে সিংড়া খাইছ আজ এটা মোবাইল তো লল না হেতে কারণে মোবাইল লওয়ার কারণে আর এই পেটিসটো যে আছে পেটিসটো বয়ে মুখ খাব দি গছে একদম গরমে গরমে তাই যে চা বনাই গলে আর এসে দে গরমত উপায়তো নাই আপনাদের জানে ডাঙর লড়াই মাংস নহলে একেবারে ভাত চাত না খায় তো এতিয়া মাংসখিনি বনাম আর ঘর কি করে আছো কি করে থাকা নাই এ দেখাইছো আর পানি একটুকু এনে যাবলে দিয়া নাই এই একোয়াগার্ডর মানে এপিটেটি যে পানি পড়ে থাকে সেই পানিখিনিও ধরে রাখো মানে উপায় নাই দেখছে পানি স্টক করে রাখবল আছে কারণ যেহেতুকে পানিটো ভালকে উঠা নাই আর অকমান ইয়া মই যে কইছিল অকমান ব্রাউন ব্রাউন কালার হয়েছে এনেকুয়া হয়েছে একদম পুরা বগাটো হওয়া নাই মানে সাফাটো হওয়া নাই তো এইখিনিয়ে আর সরুটি ধুনিয়াকে টিভি চাই আছে আর ডাঙরটো অকমান তললে ওলাই গেছে তো এটা চাটা খাওয়া বাড়িতে চাও বহাই দিলে আমার ফোন একেবারে ফোন লওয়া হেঁপাও না চাপা বেশি নিদি বহু কাঢ়া হবে তো আজির ভিডিওটো এইখিনিতে সামৰণি মারি থৈছো যি সকলে অলরেডি মোক সাবস্ক্রাইব কৰিছে থ্যাংক ইউ সো মাচ আর যি সকলে করা নাই প্লিজ মোৰ চ্যানেলটো সাবস্ক্রাইব কৰিব লাইক কৰিব কমেন্ট কৰিব বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া সকলো ভিডিও আপোনালোকে ধুনীয়াকৈ চাই দিব পাৰে আৰু এতিয়া দেখিলে নহয় এই গৰমত দিনটো ঘৰত কি কৰি থাকোঁ কি নকৰোঁ সকলোবোৰ দেখুৱাওঁ দিনৰখিনিতো গ'লেই আৰু এতিয়া ইয়াৰ ৰাতি পৰ্যায় আহি পৰিলে বনাবলৈ সো এতিয়া চাহ তাহ খাই মেলি বনাম আৰু আমাৰ মানুহ বেছি নাই যেতিয়া এইখিনি আৰু তৎক্ষণাতে হ'ব বনাম খাম আৰু আমি কৈ যাম সেয়ে আৰু এতিয়া অকণ সৰুটো পঢ়াওঁ যিহেতুকে তাৰ এক্সাম আহিছে সি একদম বিন্দাছ পুৰা চাওকচোন ৰিমত যে কেইটা ভাগে দিনটো ঠিক নাই ইয়া বহি আছে বাহাই এই টিভি চাই এতিয়া বহি আছে আচ্ছা টিভি বন্ধ কৰা কিতাপ লোৱা বেগানা যোৱা বেগানা পুকু বেগানা মা নহয় মা নহয় এতিয়া কিতাপ পঢ়িব লাগে তো আজিলৈ বাই বাই আকৌ নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিম তো ফ্ৰেণ্ডছ লাভ ইউ বাই বাই।